মিয়া আতৰি গলে গুৱাহাটী কবৰস্থান হৈ যাব। মিয়া নাথাকিলে অসম দেশৰ 20 নম্বৰ ৰাজ্য হ'ব। আজমলৰ পিছত এইবাৰ AIUDFৰ বিধায়কৰ হুংকাৰ। মিয়াবিহীন অসম এতিয়া আৰু কল্পনা কৰিব নোৱাৰি। মিয়া নাথাকিলে গুৱাহাটী এদিনতে কবৰস্থান হৈ যাব। মিয়াক এতিয়া কোলাত লোৱাৰ বাহিৰে অসমীয়াৰ কোনো বিকল্প নাই। আজমলে নিৰ্বাচনৰ সন্মুখত জ্বলাই থকা জুইকুৰাত এইবাৰ পেট্ৰল ঢালিবলৈ আৰম্ভ কৰিছে তেওঁৰে দলৰ নেতা বিধায়কে। এইবাৰ মুখ খুলিছে বিধায়ক সুজামুদ্দিন লস্কৰে। আজি গুৱাহাটী চিটিখন খালী হৈ যাব, শ্মশান হৈ যাব, কবৰস্থান হৈ যাব, বদৰুদ্দিন আজমলৰ বিয়া কথা কোৱা নাই। সেই কথাটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আগতে কৈছে যে মিয়াই দখল কৰি লৈছে, অসমীয়া মানুহ ওলাব লাগে, মিয়াই যিবিলাক কাম কৰি আছে আমাৰ অসমীয়া মানুহে সেইবিলাক কাম নকৰে। আমিও কৈছোঁ অসমীয়া মানুহবিলাক আহিব লাগে, আমাৰ ভাতৃত্ববোধটো থাকিব। মিয়াক বদনাম কৰি থাকিলে কবৰস্থান হ'ব সমগ্ৰ ৰাজ্য। আৰু যদি এইবিলাক মানুহক ব্লেম দি থাকে, বদনাম দি থাকে আৰু খং কৰি যদি বাদ দি দিয়ে, তো সঁচাকৈ কবৰস্থান শ্মশান হৈ যাব। আজমলৰ বিশ্বস্ত সতীৰ্থ সুজামে ক'লে, মিয়াক যদি খেদিবলৈ যায় তেন্তে গৰু খুটিৰ দৰে পৰিৱেশ হ'ব গুৱাহাটীত। মিয়া অবিহনে গুৱাহাটী বা অসম এতিয়া দিনতে আন্ধাৰ। যেনেকা গৰুকুটি খালী কৰিছে তেনেকা গুৱাহাটী চিটিখন খালী কৰি চাওক অৱস্থাটো কি হ'ব। হেন জানি মিয়াক কোলাত লৈ আগবাঢ়িবলৈ পৰামৰ্শ দিলে আজমলৰ বিধায়কজনে। মিয়াক যদি এৰিবলৈ হয় বা মিয়াই যদি কৃষি কৰ্ম এৰি দিয়ে, মুখ্যমন্ত্ৰীৰ সপোনৰ শীৰ্ষৰ 5খন ৰাজ্যটো বাদেই অসম তালিকাত 20ৰ ভিতৰতো হেনো নাথাকিব। আমি কৈছোঁ মিয়াকক কোলত ল'ব লাগে, অসমীয়া মানুহক কোলত ল'ব লাগে, আমাৰ অসমখন উন্নতি হ'ব। যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়া যি কথা কয় যে দেশৰ ষ্টেটৰ ভিতৰত 5 নম্বৰৰ ভিতৰত অসমখন আহিব, মিয়া আঁতৰাই দি 5 নম্বৰত ক'ত আহিব, 20 নম্বৰত যাব। পাৰিছে, সকলোৱেই পাকত উঠিছে, কোনোবাই খেদাইছে, কোনোবাই খেদা খাব বিচাৰিছে। অন্তত আৰু কেইটামান মাহ এনেকৈয়ে চলি যাব। ভূত আহিছে, আজমলো আহিব, মিয়াও আহিব, আহিব তৃতীয় শৰাইঘাটৰ যুদ্ধও। ৰিপোর্ট DY365।